শৰাপাতৰ ডিঙিটো। এটুপি প্ৰাপ্তিৰ বৰষুণৰ বাবে হাহাকাৰ কৰোঁ মই। খোজকটাৰ লগত অহৰহ যুদ্ধ কৰোঁ মই। মই এখিলা শৰাপাত, নাই মোৰ কোনো আশ্ৰয়, নাই মোৰ কোনো অস্তিত্ব। বিদীৰ্ণ পৃথিৱীত হৈ পৰোঁ মই এলাহৰ পাত্ৰ। মই এখিলা শৰাপাত। আছিল মোৰো এক ইতিহাস, কৰিছিলোঁ ময়ো জীৱন পান। ধুমুহাৰ লগত নাচি বিচাৰিছিলোঁ সময়ৰ নিদান। মই এখিলা শৰাপাত। আজি যে মই তেনেই লেহুকা, উৰি যাম বতাহত হৈ আত্মহাৰা। মূলৰ পৰা বিচ্ছিন্ন হৈ যাম দূৰণিলৈ উৰি পৰিচয়বিহীন হৈ। মই যে এখিলা শৰাপাত। কথা আৰু আবৃত্তি ডক্টৰ অৰূপ কুমাৰ পাঠক। ধন্যবাদ।